আৰু শুনা আৰু যদি এনেকুৱা কৰিম বুলি ভাবিছা মোক এতিয়াই পাহৰি যোৱা মই শপত ললো মই মৰি গেলেও এনেকুৱা মই কেতিয়াও নকৰো পাহি নাই নাই একো হোৱা নাই কিন্তু মই তোমাক আগতে এটা কথা কৈছিলো যে সেই বুলি মানে তুমি মোৰ বেছি বেছি অহা যোৱা কৰি থাকিবা মোৰ তোমাৰ লগত কথা পাতিবলৈ সময় নাই যি কবৰ মন আছে জলদি কোৱা কথাটো হ'ল এনেকুৱা তুমিতো মোৰ লগত আগৰ পৰা কাজিয়া কৰি কথা পাতা সেইটো কাজিয়া কৰা বুলি নকয় নহয় সেইটো তোমাক বুজাইছো হে বুজিছা তুমি মই আজিও বুজা নাই হাৰে তুমি কেতিয়া বুজিবা যেতিয়া তুমি বুজি পাবা মইতো সেইটোৱে বিচাৰো হ'ব দিয়া সেইটো কথা মই বহু দিনৰ পৰাই শুনি আহিছো যেতিয়ালৈকে তুমি মোক আদৰি নলোৱা মই মুখৰ পৰা সেইটো কথাই শুনি থাকিবা উফ কি যে হ'ব তোমাৰ লগত মৰমতে লোৱা না হাৰে এইবিলাক তুমি কি কৰি আছা হৰা মানুহবিলাকে চাইছে উঠা সোনকালে চাবলৈ দে একো নহয় প্লিজ এনেকুৱা নকৰিবা না মানুহবিলাকে কি ভাবিব সেইটোৱে ভাবিব যে এজনী ছোৱালীক এটা ল'ৰাই কিমান ভাল পাব বিচাৰিছে মই যে তোমাক ভাল নাপাওঁ হ'ব দিয়া তুমি আৰু মোক কিমান মিছা ক'বা মই জানো তুমি মোক ভাল পোৱা তোমাৰ মনেৰে এবাৰ ভাবি চোৱাচোন তুমি মোক ভাল পোৱা নে নাই উঠা আকৌ কোনোবাই দেখিব মই নুঠো যেতিয়ালৈকে তুমি মোক ভাল পোৱা বুলি নকোৱা এনেকুৱা এটা সময় নাই মই যে তোমাৰ কথা ভাবিব নোৱাৰা তোমাৰ কথা মোৰ মনত সদায় আহি থাকে জানানে পাহি শুনাচোন আজি তোমাৰ লগত ঘূৰি বৰ ভাল লাগিল জানা না হেট পাগল যোৱা এতিয়া কি হল যোৱা আকৌ মোৰ মন জনায়ো আচ্ছা 2-3 দিন হল মোৰ লগত ঘূৰি ফুৰা তথাপিও তোমাৰ মন ভৰা নাই নে তুমি যিমানে নুঘূৰা কিয় মোৰ লগত মোৰ চকুটো সদায় তোমাকে চাই থাকিব বিচাৰে এইটোৰ বাহিৰে তোমাৰ একো কাম নাই কামটো বহুত আছে কিন্তু তথাপিও মোৰ কাৰণে তুমি বহুত প্ৰয়োজন নহয় উল্টা পুল্টা কথা কৈ নাথাকিবাচোন
যোৱা এতিয়া ঘৰত তোমাৰ ঘৰলৈ যাম মাৰ খাবলৈ মন আছে যদি আকৌ তোমাৰ কাৰণে মই মাৰ খাবলৈ সাজু আছো হ'ব দিয়া মনে মনে এতিয়া যোৱা বেছি দম দেখুৱাবলৈ নালাগে দিয়া পাহি হেট পাগল কোনোবাই দেখিব এই দেখক একো নহয় পাহি আই লাভ ইউ লাভ ইউ টু মৰ্নিং গুড মৰ্নিং বেবি মায়ে তুমি এতিয়া শুই আছা এতিয়াহে 10টা বাজিলে 2টা বজাত ৰাতিপুৱাই নেকি সোনকালে উঠা আৰু চাহ খোৱা হ'ব দিয়া উঠি আছো নেলাগে এতিয়াই উঠা আচ্ছা বাবা উঠি আছো গুড বয় শুনচোন আজি এবেলি দুজনে শ্বপিঙলৈ যাম দিয়া ওকে দিয়া তেনেহ'লে অলপ পিছত কল কৰি আছো মায়ে মোক মাতি আছে কোন আকৌ ৰাতিপুৱা শুবলৈ শান্তি নাই আৰু ৰবা গৈ আছো তই হয় ভিতৰলৈ ৰাতিপুৱা আৰু দৰ্জাখন খুলি দিওঁতে ইমান টাইম লাগেনে একো নহয় বহ তাতে তুমিও যে আৰু ন ৰাতিপুৱা আৰে তুমি কি পাহৰি গলা নেকি আজি যে আমি ফুৰিবলৈ যোৱা কথা আছিল কে আজি সানডে নেকি আজিতো সানডে তোমাৰ আৰু কেতিয়াবা মনত থাকেনে হ'ব দিয়া শুনাচোন আজি আবেলি মোক পাহিয়ে শ্বপিং মলত যাবলৈ লগ ধৰিছে তেনেহ'লে আমাৰ প্লেনটো কেনচেল কৰি পাহিৰ লগত শ্বপিঙলৈ যাবা ৰবা মোক কিবা এটা ভাবিবলৈ দিয়া হেল্ল' পাহি কি কথাটো হ'ল মানে কি আজি তোমাৰ লগত মই শ্বপিঙলৈ যাব নোৱাৰিম একো নহয় দিয়া শ্বপিং কৰাটো পিছতো কৰিব পাৰিম মানে দেউতাই মোক অফিচৰ কামত মাতিছে হ'ব দিয়া থেংক ইউ বিবি তুমি মোৰ কথাটো মানি লোৱাৰ কাৰণে মোৰ বিবিটো সদায় মোৰ কথা চিন্তা কৰে ন ঠিক আছে মই আবেলি তোমাক লগ কৰিম অ'কে ঠিক আছে লাভ ইউ বেবি বা ভাই তোমাক কিন্তু মানিছো তুমি কিন্তু বেলেগ বস্তু দেই কি কৰিবি কচোন মিছা কথা নকলে উপায় নাই দেখোন সেইটো যাব লাগিব নহয় যাব লাগিব বলা তেনেহ'লে ৰবা ফ্ৰেছ হৈ আহোঁ হ'ব দিয়া আরে তেওঁ দেখোন দেউতাকৰ লগত যোৱাৰ কথা আছিল মই আজি তোমাৰ লগত শ্বপিঙলৈ যাব নোৱাৰিম মানে দেউতাই মোক অফিচৰ কামত মাতিছে তুমি যোৱাকালি ক'লৈ গৈছিলা কৈছিলোঁ দেখোন তোমাক
দেউতাৰ লগত অফিচত যোৱা বোলে মই তোমাক কল কৰিছিলোঁ পিছত তুমি ৰিচিভ কৰা নাই যে আৰে মই তোমাক কেনেকৈ ৰিচিভ কৰিম দেউতা আছিলে নহয় মোৰ লগত আৰু গতিকে মই তাতে কথা পাতিম কেনেকৈ দেউতাটো মোৰ লগতে আছিলে নহয় চোৱাচোন মোৰ ভৰিখন কি হ'ল কি হ'ল ভালকে খোজ কাঢ়িব নোৱাৰা নে হা হেল্ল' তুমি বুজি পাইছানে তুমি বহুত সলনি হৈ গলা কিয় দিনত এবাৰো মোৰ লগত কথা পাতিবলৈ সময় পোৱা নাই সৰি পাহে অফিচত বহুত কাম আছিলে জানানে সেইকাৰণে তোমাৰ লগত কথা পাতিবলৈ সময় পোৱা নাই আজি তুমি মোৰ মেছেজবোৰো এবাৰো চোৱা নাই সৰি কৈছো না বেবি কোনো হৈ দিয়া এতিয়া কোৱা ভাত খালানে নাই খালো পিছে তুমি খালানে নাই খালো ঐ শুনা না বহুত টোপনি লাগিছে জানানে কালি ৰাতিপুৱা কথা পাতিম দিয়া অলপ সময় কথা পাতা না আজি দিনটোত এবাৰো কথা পাতিবলৈ পোৱা নাই শুনাচোন মোৰ বহুত টোপনি লাগিছে জানানে কালি ৰাতিপুৱা কথা পাতিম দিয়া হেল্ল' হেল্ল' আকা আকা কোৱা কিয় মাতিছিলা আকাশ মোৰ এনেকুৱা ৰিলেশ্যনশ্বিপত থাকিবলৈ মন নাই কিয় কি হৈছে তুমি নিজে বুজিব পাৰিছানে তুমি কিমান সলনি হৈ গৈছা তোমালোক সকলো ল'ৰাবোৰ এনেকুৱাই চাগে
যিমান সময় ছোৱালীজনী ৰাজি নহ'ব সিমান সময় ছোৱালীজনীৰ পিছে পিছে ঘূৰি লাগি থাকিবা আৰু যেতিয়া ছোৱালীজনীয়ে ভাল পাওঁ বুলি ক'ব 2 দিনটো ভালে চলে আৰু তাৰপিছত তাৰ ভুল বুলি ইগনোৰ কৰা তেওঁৰ কলটো কাটি দিয়া মদাহীৰ লগত ঘূৰি ফুৰা আৰু তুমি ভাবিছা যে মই এইবোৰ একোৱেই নাজানো তেতিয়াহ'লে মই কি কৰিব লাগে চোৱা পাহি মোৰ বৰ আমনি লাগি গৈছে এই কথাবোৰ শুনি থাকিবলৈ ভাত খালানে নাই নাই খোৱা বুলি ক'লে কিয় খোৱা নাই গুড মৰ্ণিং গুড নাইট এই কথাবোৰ কিমান শুনি থাকিব লাগে আৰু লগৰ লগত গ'লে কিয় গৈছা কি কৰিব গৈছা গাখীৰ খোৱা ল'ৰা নহয় মই তোমাৰ কথা শুনি থাকিবলৈ আকাশ তোমাৰ অলপ বেছি নহ'ল না আৰু শুনা মনত ৰাখিবা মোৰ মৰম আৰু এই কথাবোৰ এদিন হ'লেও মনত পৰিব তোমাৰ হ'ব হ'ব যোৱা মোৰো এনেকুৱা ভাল পোৱাৰ কোনো প্ৰয়োজন নাই হেল্ল' ক'ত আছ বৌহঁতৰ ঘৰতে আছোন এতিয়া সময়ে শিকাই সময়ে বুজাই নোপোৱাৰ বেদনাই মোকে কন্দুৱাই আশাবোৰ হেৰুৱাই আৰে তই খাই আছ আৰু আজি অফিচত কিয় যোৱা অফিচ যাবলৈ মোৰ একেবাৰে মন নাই নহয় এই তুমি তোমাৰ মোবাইলটো দিয়াচোন কিয় কি হ'ল দিয়া আকৌ তোমাৰ মোবাইলটো দিয়াচোন দে না ল হেল্ল' হেল্ল' পাহি মই আকাশ প্লিজ কলটো নাকাটিবাচোন মোৰ লগৰ মোবাইলটো দি মই তোমাক ফোন কৰিছোঁ শুনা না শুনা পাহি এতিয়া তুমি কিয় কল কৰিছা তুমিতো কৈছিলা মোৰ প্ৰয়োজন নাই বুলি পাহি মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল প্লিজ এবাৰ মোক ক্ষমা কৰি দিয়া পাহি তুমি সেই ঠাইটোত মোক লগ দিয়া য'ত তুমি আৰু মই লগ কৰিছিলোঁ মই যাব নোৱাৰিম তুমি যদি মোক সঁচা অন্তৰেৰে ভাল পাইছিলা তেন্তে তুমি আহিবা আৰু ময়ো তাতে ৰৈ থাকিম
মই ভাবিছিলোঁ তুমি আহিবা বুলি। মই আহিছোঁ আমাৰ সম্পৰ্কটো শেষ কৰিবলৈহে। প্লিজ পাহি এনেকুৱা নকৰিব। যেতিয়া মই তোমাৰ পৰা দূৰত হৈছিলোঁ তেতিয়া মই বুজিবলৈ পাইছিলোঁ মোৰ বাবে যে তোমাৰ মৰমবোৰ কিমান প্ৰয়োজন। এতিয়া কি হ'ল? তুমিতো কৈছিলা মোৰ মৰমবোৰ তোমাৰ কাৰণে প্ৰয়োজন নহয় বুলি। চৰি পাহি, ক্ষমা কৰি দিয়া না মোক। ক্ষমা কৰি দি কি হ'ব? আৰু দুদিন পিছত এনেকুৱাই হ'ব। মোক বুজি পোৱা নাইনে? প্লিজ মই এইবাৰৰ পৰা মই কেতিয়াও নকৰোঁ আৰু এনেকুৱা। মোৰ কামত মই কিমান বিজি আছিলোঁ আৰু এই বন্ধুসকলক মই কিমান প্ৰিয় বুলি ভাবিছিলোঁ, কিন্তু মোক ক্ষমা কৰি দিয়া আকাশ। মই মোৰ জীৱনৰ কথাবোৰ ভাবি বহু দূৰ আগুৱাই লৈ গৈছোঁ। মোৰ আৰু মন নাই। পাহি পাহি শুনাচোন, শুনা না পাহি। মই তোমাক ভাল পাওঁ পাগল। ইমান সহজ বুলি ভাবিছানে মই তোমাক এৰি যাম বুলি? আৰু শুনা, আৰু যদি এনেকুৱা কৰিম বুলি ভাবিছা মোক এতিয়াই পাহৰি যোৱা। মই শপত ল'লোঁ মই মৰি গ'লেও এনেকুৱা মই কেতিয়াও নকৰোঁ পাহি।